নমস্কাৰ বন্ধু-বান্ধৱীসকল, ওয়েলকাম টু টিয়াৰ জব ইউটিউব চেনেল। তো বন্ধু-বান্ধৱীসকল, আপোনালোকক আজি মই এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকে যি অসম পুলিচৰ আৰু কমাণ্ডো বেটেলিয়নৰ ৰিজাল্টসমূহ কেনেদৰে চেক কৰিব, তো সম্পূৰ্ণ প্ৰচেছ এই ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইখিনিতে যদি আপোনালোকে আমাৰ চেনেল নতুনকৈ ভিজিট কৰি আছে, তো চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। তো বন্ধু-বান্ধৱীসকল, আপোনালোকে পোনপ্ৰথমে যিকোনো এটা ব্ৰাউজাৰ খুলি তো ইয়াতে এনেদৰে আছাম পুলিচ লিখিব আৰু প্ৰথমতে যিটো ৱেবছাইট আহিব সেইটো মাৰি দিয়ালৈ আপোনালোকে দেখিছে এই পেজটো খোল খাই যাব, য'ত ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড আছাম গুৱাহাটী। তো ইয়াতে পোনপ্ৰথমে আছে ৰাইটিং এক্সাম সেৱা পৰ্টেল আছে। তাৰপিছত আপোনালোকৰ নেক্সট ষ্টেপত আছে এডমিট কাৰ্ড ডাউনলোড পৰ্টেল, তাৰপিছত আছে অনলাইন এপ্লিকেশ্যন পৰ্টেল, তাৰপিছত আছে আপোনালোকৰ ৰিজাল্ট। আৰু এতিয়া কোনো ধৰণৰ নটিচ অহা নাই, তো আপোনালোকৰ হয়তো কালি আপোনালোকে ৰিজাল্ট দিয়াৰ কথা কৈছে। তো কালি নিশ্চয় ৰিজাল্ট অহা এটা বহুত চান্স আছে, কাৰণ যিহেতু 15 তাৰিখে ৰিজাল্ট অহা বুলি কৈছে। আৰু এতিয়া আপোনালোকে ৰিজাল্ট আহিলে চেক কেনেকৈ কৰিব, তো ইয়াৰ ওপৰত আপোনালোকৰ কালি যেতিয়া ৰিজাল্ট আহিব, তো ইয়াৰ ওপৰত আৰু এটা নটিচ আহিব, আৰু নটিচৰ আপোনালোকে সোঁফালে দেখিছে এনেদৰে ৰিজাল্ট লিংক। তো ৰিজাল্ট লিংক বুলি এনেদৰে থাকিব, আপোনালোকে সেই ৰিজাল্ট লিংকত ক্লিক কৰিব। তো এইটো সোঁফালে দেখিছে ৰিজাল্ট লিংক, তো ইয়াতে ক্লিক কৰে। হয়তো কালি ৱেবছাইটটো বিজি থাকিব পাৰে, তো আপোনালোকে এনেদৰে ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেদৰে এটা পেজ খোল খাই যাব। আৰু পোনপ্ৰথমে আপোনালোকে তাতে দেখিছে আপোনাৰ এণ্টাৰ ইয়াৰ ৰোল নং, তো আপোনালোকৰ এপ্লাই কৰা তাতে পাই যাব, ওপৰতে নহ'লে এডমিট কাৰ্ডত পাই যাব আপোনালোকৰ ৰোল নংটো থাকিব। তো আপোনালোকে যিসকল নাজানে, মই সেইসকলৰ বাবেহে ভিডিঅ'টো বনাইছোঁ। যিসকল জানে আপোনালোকে বেয়া নাপাব। আৰু নেক্সটত আপোনালোকে দেখিছে ডেট অফ বাৰ্থ, ইয়াত ডেট অফ বাৰ্থ দিব, আৰু পাছৱাৰ্ড আপোনালোকৰ তাতে লিখা থাকিব। এপ্লাই কৰোঁতে যিটো পাছৱাৰ্ড দিছিলে সেই পাছৱাৰ্ডটো দি দিব, তাৰপিছত আপোনালোকৰ ৰিজাল্টটো আহি যাব। তো মই আৰু এবাৰ কৈছোঁ, যিসকলে নাজানে মই সেইসকলৰ কাৰণেহে এই ভিডিঅ'টো বনাইছোঁ, কাৰণ বহুতে মোক কমেণ্ট কৰি থাকে মানে কেনেকৈ চেক কৰে, আৰু বহুতে সুধিও থাকে। তো সেইবাবে ভিডিঅ'টো বনাই দিছোঁ। তো আজিলৈ জয় হিন্দ।